মহামানব মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ আমাৰ দেশৰ আদৰ্শবাদী নেতা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশৰ জনগণক দেশখন পৰিষ্কাৰকৈ ৰখাৰ বাবে আহ্বান জনাইছে, সচেতন কৰাৰ নিমিত্তে প্ৰয়াস কৰিছে। সেইবাবে এনেধৰণৰ এটি মহৎ কাৰ্যসূচী আমাৰ হাতত অৰ্পণ কৰিছে। স্বচ্ছতা হি সেৱা হে, অৰ্থাৎ আমি পৰিষ্কাৰকৈ থকা আৰু আনক পৰিষ্কাৰকৈ থাকিবৰ বাবে অনুপ্ৰাণিত কৰাই হৈছে দেশৰ বাবে আটাইতকৈ ডাঙৰ সেৱা। আগন্তুক দিনত অসমখন পৰিষ্কাৰকৈ ৰখাৰ নিমিত্তে আমি সাজি সকলোৱে ইয়াত প্ৰতিজ্ঞাবদ্ধ হলোঁ। গতিকে এই প্ৰতিজ্ঞা যাতে অফলে নাযায়, এই প্ৰতিজ্ঞা মনত ৰাখি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 3,40,00,000 মানুহৰ মাজত এই যাতে সদায় শক্তিশালী মানৱীয় চেতনা জাগৃত হৈ থাকে আৰু এই চেতনাৰ উদ্বুদ্ধ হৈ প্ৰত্যেকেই জীৱনৰ যাত্ৰাত পৰিষ্কাৰকৈ গোটেই পৰিৱেশটো ৰখাৰ নিমিত্তে প্ৰয়াস কৰাৰ বাবে শক্তিশালী পদক্ষেপ লোৱাৰ আগ্ৰহ প্ৰকাশ কৰাৰ এই ধ্যান ধাৰণা যাতে সকলো সময়তে জীয়াই থাকে। কাৰণ আমি জানো যে আমাৰ থকাৰ পৰিৱেশটো যদি পৰিষ্কাৰ হয় তেতিয়া আমি বহু ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। আৰু আমি থকাৰ কেৱল পৰিৱেশটোৱেই নহয়, চুবুৰীয়া অঞ্চলটো যদি পৰিষ্কাৰকৈ ৰাখিব পাৰোঁ তেতিয়াহ'লে আমাৰ সেই অঞ্চলত জন্ম লাভ কৰা যিকোনো ব্যক্তিয়ে এটা সুন্দৰ জীৱন যাপন কৰিবৰ বাবে এটা উন্নত পৰিৱেশ পাবলৈ সক্ষম হ'ব আৰু বহুত ৰোগৰ পৰা নিজকে আঁতৰাই ৰাখিবলৈ সক্ষম হ'ব। কাৰণ আজি পৃথিৱীত আটাইতকৈ ডাঙৰ বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ বাবে প্ৰত্যাহ্বানটো হৈছে নানা ধৰণৰ নতুন ৰোগে আজি সমাজক গ্ৰাস কৰাৰ বাবে বিভিন্ন ৰূপত আহিছে। গতিকে এই ৰোগৰ পৰা সমাজখনে যদি পৰিত্ৰাণ পাব লগা হয় আমি পৰিষ্কাৰকৈ থাকিবই লাগিব, আমাৰ নিজৰ স্বাৰ্থত পৰিষ্কাৰকৈ থাকিব লাগিব। আমি সুস্বাস্থ্য যাতে অধিকাৰী হওঁ, যাতে আমাক কোনো ৰোগে আক্ৰান্ত মানে গ্ৰাস কৰিব নোৱাৰে, আমি যাতে ৰোগী হৈ পেলাই জীৱনৰ অশান্তিৰ বাটত আমি যাত্ৰা কৰিব নালাগে, ইয়াৰ বাবে আমি সকলোৱে মই ভাবোঁ এই এটা শক্তিশালী মানৱীয় চেতনালৈ সামাজিক চেতনালৈ আমি জীৱন যাত্ৰাত অগ্ৰসৰ হ'ব লাগিব। যে আজি এই শুভ দিনটো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন, আমি ভগৱান শ্ৰীকৃষ্ণৰ শ্ৰীচৰণত মূৰ দুৱাই সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ যাতে তেখেত সদায় সুস্বাস্থ্য অধিকাৰী হৈ থাকে। আজি তাৰিখত তেখেতে যিমান নিষ্ঠা সততা একাগ্ৰতাৰে ভক্তিভাৱেৰে দেশৰ লগতে বিশ্বৰ বুকুত মানৱ সমাজক সেৱা আগবঢ়াবৰ নিমিত্তে যিখিনি প্ৰয়াস কৰিছে এই যাত্ৰাত যাতে সকলো সময়তে তেখেতে সফল কাম হ'ব পাৰে তাৰ বাবে ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ। আৰু আজি এনেধৰণৰ কাৰ্যসূচীত আমি সকলোৱে অংশগ্ৰহণ কৰি মই ভাবোঁ আমি সকলোৱে লাভান্বিত হৈছোঁ। সাধাৰণতে এনেধৰণৰ কথাবিলাক আমি কেতিয়াবা আওকাণ কৰোঁ, সমাজখনে আওকাণ কৰে, ব্যক্তিয়ে আওকাণ কৰে, আওকাণ কৰাৰ বাবে আজি সমাজখন বিপদত পৰে, এখন ৰাজ্য বিপদত পৰে, এখন ৰাষ্ট্ৰ বিপদত পৰে, এখন মানৱ সমাজ বিনষ্ট হোৱাৰ পথত অগ্ৰসৰ হয়। গতিকে সেইবাবে ভাৰতবৰ্ষ এখন আদৰ্শ ৰাষ্ট্ৰ হিচাপে ইয়াক গঢ় দিব লগা হ'লে প্ৰথম চৰ্তটোৱে হৈছে পৰিষ্কাৰ পৰিচ্ছন্ন ঈশ্বৰ পৰায়ণতা। পৰিষ্কাৰকৈ থাকিলেহে বিশ্বই আমাক আদৰ্শ ৰাষ্ট্ৰ হিচাপে গ্ৰহণ কৰিব, আদৰ্শ নাগৰিক হিচাপে এইখন সমাজক বসবাস কৰা লোকক গ্ৰহণ কৰিব। গতিকে আজি বিশ্বৰ বুকুত যিমানবিলাক উন্নত ৰাষ্ট্ৰ আছে সকলো ৰাষ্ট্ৰই পৰিষ্কাৰ পৰিচ্ছন্নতাত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। মনৰ পৰিষ্কাৰ, শৰীৰ পৰিষ্কাৰ, সমাজ পৰিষ্কাৰ, দেশ পৰিষ্কাৰ, ৰাষ্ট্ৰ পৰিষ্কাৰ, বিশ্ব পৰিষ্কাৰ, গতিকে গোটেই বিশ্ব বসবাস কৰা মানৱ সমাজখনক যাতে পৰিষ্কাৰকৈ ৰাখিব পৰা যায় আৰু পৰিষ্কাৰ বাতাৱৰণে মানুহৰ মনত ইতিবাচক ধ্যান ধাৰণা শক্তিশালী ৰূপত জন্ম দিয়ে আৰু ইতিবাচক চিন্তা চৰ্চাৰ গৰাকী হোৱাৰ লগে লগে আপুনি জীৱনৰ বাটত আনন্দ বুটলিবলৈ সক্ষম হয়। গতিকে সেইবাবে মানুহৰ মনত ঋণাত্মক চিন্তাবিলাক নাইকিয়া কৰি ইতিবাচক ধ্যান ধাৰণা শক্তিশালী কৰাৰ বাবেও
পরিষ্কার পরিচ্ছন্নতা ঈশ্বৰৰ প্ৰাণতায় এই নীতি আধাৰত আমি যাত্ৰা কৰিব লাগে জীৱনৰ বাটত গতিকে এইভাৱে আজি শুভক্ষণত মই আহ্বান জনাইছো অহা পোন্ধৰ দিন ধৰি এই যাত্ৰা আমাৰ থাকিব সেই বুলি আমি দুই অক্টোবৰ পাছত এই যাত্ৰা স্তব্ধ নকৰোঁ এই যাত্ৰা সৰ্বকালৰ কাৰণে অব্যাহত থাকিব কাৰণ আমি উঠি অহা প্ৰজন্মক এই বাণীৰে উদ্বুদ্ধ কৰিব লাগিব যে তুমি সভাকে থকা তুমি সভাকে থকা আৰু তোমাৰ কাষত থকা সতীৰ্থসকলকো তুমি সভাকে থাকিবলৈ কোৱা আৰু তুমি যিখন স্কুলত অধ্যয়ন কৰা সেইখন স্কুলো সভাকে ৰাখা আৰু তুমি যিখন ঘৰৰ পৰা গৈছা সেই ঘৰখনো তুমি সভাকে ৰাখা তেতিয়াহে তুমি প্ৰকৃতাৰ্থত এজন আদৰ্শ নাগৰিক হিচাপে ব্যক্তি হিচাপে সমাজৰ পৰা আদৰ স্নেহ মৰম আৰু সন্মান বুটলিবলৈ সক্ষম হ'বা আৰু তোমাৰ এই কাৰ্যক্ৰমণিকাই সমাজখনক এটি শক্তিশালী মানৱীয় পোহৰ প্ৰদান কৰিব আৰু এইখন সমাজ শক্তিশালী হ'ব সকলো দিশতে ভগৱানে এইখন পৃথিৱী যেতিয়া সৃষ্টি কৰিছে পৃথিৱীখন ভগৱানে ঠিকেই সৃষ্টি কৰিছে য'ত যেনেধৰণে পাহাৰ পৰ্বত ভৈয়াম গছ গছনি জান জুৰি খাল বিল য'ত যেনেধৰণে বস্তুবিলাক সজাব লাগে তেনেধৰণে সুন্দৰভাৱে পৃথিৱীখন সজাই মানুহৰ হাতত অৰ্পণ কৰিছে গতিকে আমি মানৱ সমাজে কিন্তু ইয়াক পৰিষ্কাৰকৈ ৰাখিব পৰা নাই আমি গছ গছনিৰ মূল্য বুজি পোৱা নাই জীৱ জন্তুৰ মূল্য বুজি পোৱা নাই পশু পক্ষীৰ মূল্য বুজি পোৱা নাই কীট পতংগৰ মূল্য বুজি পোৱা নাই এই মাটিৰ মূল্য বুজি পোৱা নাই পানীৰ মূল্য বুজি পোৱা নাই আমি এই মূল্য নবুজাৰ কাৰণে আজি আমি নিজেই অসুবিধাৰ সৃষ্টি কৰিছোঁ নিজৰ বাবে গতিকে সেইবাবে মহামানৱ মহাত্মা গান্ধীয়ে সপোন দেখিছিল এখন পৰিষ্কাৰ ৰাষ্ট্ৰৰ সপোন দেখিছিল ৰামৰাজ্যৰ সপোন দেখিছিল ৰামৰাজ্য মানে য'ত শান্তি সমন্বয় ভাতৃত্ববোধ মূল্যবোধ পৰিষ্কাৰ পৰিচ্ছন্নতা গতিকে তেনেধৰণৰ এখন সমাজ ভাৰতবৰ্ষৰ বুকুত গঢ় দিয়াৰ নিমিত্তে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই কাৰ্যসূচী আমাৰ হাতত অৰ্পণ কৰিছে আমি অফিচ কাৰ্যালয় ৰাজহুৱা স্থান স্কুল ঘৰ চুবুৰী সকলোবিলাক চহৰ গাঁও পাহাৰ ভৈয়াম সকলো স্থান পৰিষ্কাৰকৈ ৰখাৰ বাবে আমি প্ৰয়াস কৰিব লাগিব আমি দিনটোৰ 24 ঘণ্টাৰ ভিতৰত কিছু সময় আমি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে আত্মনিয়োগ কৰিব লাগিব এই সময়টো আমি নিজেই নিৰ্ধাৰণ কৰিব লাগিব 24 ঘণ্টাৰ ভিতৰত যদি আমি এক্টিভ হৈ থাকোঁ 16-17 ঘণ্টা তাৰে ভিতৰত আমি কমপক্ষে দিনটোত 2-3 ঘণ্টা সময় যদি আমি পৰিষ্কাৰ কাৰ্যসূচীত আমি যদি অংশগ্ৰহণ কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে গোটেই অসমখন আমি সকলো সময়তে পৰিষ্কাৰ কৰি ৰখাৰ বাবে আমি সফলতা অৰ্জন কৰিব পাৰিম হ'ব নোৱাৰে কাৰণ এইটো এটা আমাৰ জীৱনৰ অবিচ্ছেদ্য অংগ পৰিষ্কাৰ পৰিচ্ছন্নতা ঈশ্বৰ প্ৰায়ণতা কাৰণ আমি শুই উঠি পেলাই ৰাতিটোৰ ভিতৰত যিমান জাবৰ জোঁথৰ গোট খাই সেই জাবৰ জোঁথৰবিলাক আকৌ পৰিষ্কাৰ কৰি নিৰ্দিষ্ট স্থানত শৃংখলাবদ্ধভাৱে ৰাখি ইয়াক কেনেধৰণে ডিছপ'জ কৰিব লাগে ইয়াৰ বাবে আজি বিজ্ঞানে বিভিন্ন ধৰণৰ প্ৰযুক্তিৰ বিদ্যা প্ৰদান কৰিছে গতিকে সেইবাবে আগন্তুক দিনত তেনেধৰণে ডিছপ'জ কৰি পেলাই যাতে বায়ুমণ্ডল বিশুদ্ধ অৱস্থাত ৰাখি আমাৰ নিজৰ ঘৰটোৰ লগতে চুবুৰীতে পৰিষ্কাৰকৈ ৰাখিব পাৰি ইয়াৰ বাবে আমি জীৱনৰ প্ৰতিটো মুহূৰ্ততে এই কাৰ্যসূচীত মনে প্ৰাণে আত্মনিয়োগ কৰিব লাগিব মনে প্ৰাণে বাই হাৰ্ট বাই ডিভোশ্যন বাই কমিটমেণ্ট বাই কনভিকশ্যন আৰু যিটো মোদী ডাঙৰীয়াই আন্তৰিকতাৰে বিচাৰিছে ভাৰতবৰ্ষৰ 125 কোটি জনগণে যদি এই কাৰ্যসূচী নিষ্ঠাৰে দৈনিক পালন কৰে এইখন ৰাষ্ট্ৰ কেতিয়াও অপৰিষ্কাৰ হ'ব নোৱাৰে এইখন ৰাষ্ট্ৰত জন্ম লাভ কৰা উঠি অহা প্ৰজন্ম সদায় সুস্বাস্থ্য অধিকাৰী হ'ব ভাল মানুহ হিচাপে বিশ্বৰ বুকুত নিজৰ মৰ্যাদা ৰাখি তেখেতে নিজৰ ব্যক্তিত্ব নিৰ্মাণ কৰিবৰ বাবে সক্ষম হ'ব আৰু সেই ব্যক্তিত্ব সন্ধানত এই কাৰ্যসূচী আৰম্ভ হৈছে তেনেধৰণৰ শক্তিশালী ব্যক্তিত্ব অসমৰ বুকুত আমি নিৰ্মাণ কৰিব লাগিব আৰু সেই ব্যক্তিত্বই পৃথিৱী যলৈকে যায় ততেই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ পোহৰ প্ৰদান কৰিব গতিকে মই ভাবোঁ উঠি অহা আমাৰ মাতৃপিতৃসকল আছে ইয়াত শিক্ষক শিক্ষয়িত্ৰীসকলো আছে আপোনালোক সকলোৱে এই কথাটোক অত্যন্ত ধাউতি সহকাৰে অত্যন্ত আগ্ৰহেৰে শ্ৰদ্ধা সহকাৰে গ্ৰহণ কৰি পুত্ৰ কন্যাক এই শিক্ষা প্ৰদান কৰিবই লাগিব গতিকে মই ভাবোঁ যে অসমৰ বুকুত এই কাৰ্যসূচী সফল দিয়াৰ ৰূপ দিয়াৰ নিমিত্তে সকলোৱে প্ৰয়াস কৰিব ৰাজ্যখনৰ জনসাধাৰণৰ মংগলময় কামনা কৰি কোটি কোটি প্ৰণাম জাচি মোৰ বক্তব্য সামৰণি নমস্কাৰ।